Hello friends, Apple company is an American multinational technology company য'ত electronics, computer software আৰু online সেৱাত সাৰ্ভিস দিয়ে। Apple is a worldৰ largest technology company। গতিকে আজি আপোনালোকক জনাম এই কোম্পানীটোৰ বিষয়ে কিছুমান নজনা কথা। 1976 1 এপ্ৰিলত ষ্টিভ জবছৰ দ্বাৰা তেওঁৰ দুজন বন্ধু ষ্টিভ ৱজনিক আৰু ৰোনাল্ড ৱেইনৰ সৈতে এপল কোম্পানীটো আৰম্ভ কৰা হৈছিল। সেই সময়ত ষ্টিভৰ বয়স আছিল মাত্ৰ 21 বছৰ। ৰোনাল্ড ৱেইনে মাত্ৰ $800 তেওঁৰ শ্বেয়াৰ বিক্ৰী কৰি এপল কোম্পানী আৰম্ভ কৰি মাত্ৰ 2 সপ্তাহৰ পিছত কোম্পানীটোৰ পৰা বেলেগ হয়। তেওঁলোকৰ শ্বেয়াৰৰ মূল্য আজিৰ দিনত $60 বিলিয়ন বা 4 লাখ কোটি টকা হয়। আপুনি জানি আচৰিত হ'ব যে ষ্টিভে মাত্ৰ $1300 পৰা আৰম্ভ কৰিছিল তেওঁৰ ঘৰৰ গেৰেজৰ পৰা এপল কোম্পানীটো। এপলৰ প্ৰথম প্ৰডাক্ট আছিল এপল ওৱান কম্পিউটাৰ। এপল ওৱান সফল কৰাৰ বাবে টেকনিক আৰু ডিজাইনৰ বাবে ৱজনিয়াকক দায়িত্ব দিয়া আছিল, আনহাতে ষ্টিভে মাৰ্কেটিঙৰ বাবে দায়িত্বত আছিল। 1976ত কোম্পানীটোৱে এপল ওৱানৰ বাবে কিছুমান অৰ্ডাৰ লাভ কৰিছিল। সেইবোৰ অৰ্ডাৰ বনাবলৈ ষ্টিভ জবছ বা ৱজনিকৰ ওচৰত ধন নাছিল। তেওঁলোক দুয়োজনৰ ধনৰ সমস্যা দূৰ কৰিবলৈ তেওঁলোকৰ বহুতো বস্তু বিক্ৰী কৰিব লগা হৈছিল। 2014 চনৰ প্ৰথম 3 মাহত এপলৰ টোটেল ইনকাম গুগল, ফেচবুক আৰু আমাজনৰ মুঠ উপাৰ্জনতকৈও বেছি আছিল। এই কোম্পানীটোৰ মাৰ্কেট ভেলু $612 আৰব আছিল, মানে 41 লাখ কোটি টকা। এপল হেডকোৱাৰ্টাৰ অফিচৰ কৰ্মচাৰীসকলে বছৰে 80 লাখতকৈও অধিক উপাৰ্জন কৰে। এপলে প্ৰতি মিনিটত প্ৰায় 25 পৰা 30 লাখ টকা উপাৰ্জন কৰে। আপুনি শুনি আচৰিত হ'ব যে এপলৰ মেকবুকৰ বেটাৰীবোৰ বুলেট প্ৰুফ থাকে। প্ৰতিটো আইফোনতে 34 গ্ৰাম সোণ আৰু 34 গ্ৰাম ৰূপ থাকে।